नमस्कार मजित्र आपलोके चाबले आरम्भ करिছে আসামি চনহল ইউটিউব চেনেল বন্ধুসকল পলকতে চাওয়া হোক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ চৰকাৰৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিব 1,30,00,000 মুছলমান লোক। একপক্ষীয়ভাৱে বিজেপি চৰকাৰে টাৰ্গেট কৰিছে ধৰ্মীয় সংখ্যালঘুক। এইবাৰ চৰকাৰৰ বিৰুদ্ধে আন্দোলনৰ হুংকাৰ দিলে সৌদ বিটিসি সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ এবিএমছুৱে। ৰাজপথলৈ ওলাই আহিব 1,30,00,000 মুছলমান লোক। একপক্ষীয়ভাৱে বিজেপি চৰকাৰে টাৰ্গেট কৰিছে ধৰ্মীয় সংখ্যালঘুক। সংখ্যালঘুৰ মানৱ অধিকাৰ খৰ্ব কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। ভাৰতীয় নাগৰিকক উচ্ছেদ কৰাটো লজ্জাজনক। হাজাৰ হাজাৰ সংখ্যালঘু নাগৰিকক ভুৱা বিদেশী সজোৱা হৈছে। ভাৰতৰ ভিতৰতে একাংশ মুছলমানক কৰিছে ৰাষ্ট্ৰহীন নাগৰিক। ডি ভোটাৰৰ নামত সংখ্যালঘুৰ ওপৰত অত্যাচাৰ বন্ধ কৰক। এইবাৰ আন্দোলনৰ হুংকাৰ দিলে এবিএমছুৱে। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ নেতৃত্বত চলা উচ্ছেদক অমানৱীয় আখ্যা এবিএমছুৰ। অসমত অসমীয়াক স্বাভিমানত আঘাত হানিছে বিজেপি চৰকাৰে, এইদৰে মন্তব্য কৰে এবিএমছুৱে। পৰৱৰ্তী খবৰ সোমবাৰৰ পৰা আৰম্ভ হৈছে অসম বিধানসভাৰ শীতকালীন অধিৱেশন। আৰু শীতকালীন অধিৱেশনৰ প্ৰথম দিনটোতেই সদনৰ বাহিৰত উচ্ছেদ অভিযানক লৈ প্ৰতিবাদ AIUDFৰ বিধায়কৰ। মেডিকেল কলেজৰ দাবীত ধৰ্ণাত বহিল কমলাক্ষদে পুৰকায়স্থ। পঞ্চদশ বিধানসভাৰ প্ৰথমটো শীতকালীন অধিৱেশন। 5 দিনীয়া অধিৱেশনৰ প্ৰথম দিনাই সদন উত্তাল কৰে বিৰোধীয়ে। সদনৰ বাহিৰত উচ্ছেদ অভিযানক লৈ প্ৰতিবাদ সাব্যস্ত কৰে AIUDFৰ বিধায়কে। বিধানসভাৰ প্ৰথমটো শীতকালীন অধিৱেশনৰ পহিলা দিনাই বিৰোধীয়ে বিভিন্ন ইছ্যুক লৈ সদন উত্তাল কৰে। প্ৰশ্নোত্তৰ ঘণ্টাৰ পিছতে সদন ত্যাগ কৰে AIUDFৰ বিধায়কসকলে। সদনৰ পৰা ওলাই আহি AIUDFৰ বিধায়কসকলে বিধানসভাৰ মূল প্ৰৱেশ পথত প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰে। উচ্ছেদৰ নামত মানৱ অধিকাৰ উলংঘা নকৰিব। উচ্ছেদৰ নামত মানুহক হত্যা কৰাৰ বিচাৰ লাগে। অন্ন বস্ত্ৰ বাসস্থানৰ অধিকাৰ খৰ্ব কৰা নচলিব আদি বিভিন্ন প্লে কাৰ্ড দেখুৱাই প্ৰতিবাদ কৰে AIUDFৰ বিধায়কসকলে। গৰুখুটিৰ উচ্ছেদে মানৱ অধিকাৰ উলংঘা কৰিছে বুলি কয় AIUDFৰ জ্যেষ্ঠ বিধায়ক আমিনুল ইছলামে। AIUDFৰ বিধায়িনী দলৰ নেতা হাফিজ বছিৰ আহমেদ কাছিমিয়া ৰাজ্যত উচ্ছেদৰ নামত সংখ্যালঘুক নিৰ্যাতন নচলাবলৈ চৰকাৰক সকীয়াই দিয়ে। ইফালে কৰিমগঞ্জত মেডিকেল কলেজৰ দাবীত অসম বিধানসভাৰ মূল প্ৰৱেশদ্বাৰত ধৰ্ণাত বহিল উত্তৰ কৰিমগঞ্জ সমষ্টিৰ বিধায়ক কমলাক্ষদে পুৰকায়স্থ। পৰৱৰ্তী খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ ভূমি কেলেংকাৰীৰ তদন্ত বিচাৰি জিলাই জিলা উপায়ুক্তৰ জৰিয়তে প্ৰধানমন্ত্ৰী মোদীলৈ স্মাৰক পত্ৰ অসম জাতীয় পৰিষদৰ। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সহধৰ্মিনী ৰিণিকী ভূঞা শৰ্মা সমন্বিত পৰিয়ালৰ কেইবাগৰাকী লোক ব্যাপক ভূমি কেলেংকাৰী আৰু অবৈধ ধনৰ সৰবৰাহৰ সৈতে জড়িত হোৱা বুলি উত্থাপিত অভিযোগৰ তদন্ত বিচাৰি ভাৰতৰ প্ৰধানমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে অসম জাতীয় পৰিষদে। আজি দলৰ জিলা সমিতিসমূহে প্ৰধানমন্ত্ৰী মোদীলৈ লিখা স্মাৰক পত্ৰ সংশ্লিষ্ট জিলাৰ উপায়ুক্তৰ হাতত অৰ্পণ কৰে। নগাঁও, লখিমপুৰ, ডিব্ৰুগড়, তিনিচুকীয়া, বাক্সা, কামৰূপ, মৰিগাঁও, সজাই, দৰং, শোণিতপুৰ, বৰপেটা, শিৱসাগৰ, হাইলাকান্দিকে ধৰি দলৰ আটাইকেইখন জিলা সমিতিয়ে উক্ত স্মাৰক পত্ৰসমূহ সংশ্লিষ্ট জিলা উপায়ুক্তৰ হাতত প্ৰদান কৰে। আনহাতে স্মাৰক পত্ৰৰ একোটাকৈ প্ৰতিলিপি ডাকযোগেও প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়লৈ প্ৰেৰণ কৰে জিলা সমিতিসমূহে। এই সন্দৰ্ভত দলৰ সাধাৰণ সম্পাদক ৰাজু ফুকনে আজি কয় যে যিহেতু অভিযোগটো ৰাজ্যৰ চৰকাৰী মুৰব্বীগৰাকীৰ বিৰুদ্ধে উত্থাপিত হৈছে, সেয়ে ৰাজনৈতিক প্ৰভাৱত জিলা উপায়ুক্তসকলৰ কাৰ্যালয়ৰ পৰা প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়লৈ স্মাৰক পত্ৰখন প্ৰেৰণ নকৰাৰ সম্ভাৱনা বিদ্যমান। এনে কাৰণতে জিলা উপায়ুক্তৰ হাতত অৰ্পণ কৰা স্মাৰক পত্ৰৰ একোটাকৈ প্ৰতিলিপি ডাকযোগেও প্ৰেৰণ কৰা হৈছে। স্মাৰক পত্ৰৰ সৈতে দলৰ জিলা সমিতিসমূহে ভূমি কেলেংকাৰীৰ কিছু নথিও অতিৰিক্তভাৱে সংলগ্ন কৰি দিয়ে। স্মাৰক পত্ৰৰ যোগেদি দলে ভূমি কেলেংকাৰীৰ তদন্ত উচ্চ বা উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত CBI বা প্ৰৱৰ্তন নিৰ্দেশালয় EDৰ দ্বাৰা কৰোৱাৰ দাবী উত্থাপন কৰে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ মাৰিবলৈ যাই মৃত্যুবৰণ কৰা লোকসকল শ্বহীদ নহয়, হত্যাৰ বলি হোৱা লোকসকলহে শ্বহীদ। শ্বহীদক লৈ পুনৰ এই মন্তব্য কংগ্ৰেছী বিধায়ক শ্বেৰমান আলী আহমেদৰ। জেলৰ পৰা ওলাই আহি পুনৰ সৰব হৈছে কংগ্ৰেছৰ পৰা নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদ। সোমবাৰে বাগবৰ সমষ্টিৰ বাগমাৰাছৰ আলুপতিৰ বিভিন্ন স্থানত অনুষ্ঠিত সভাত কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে বিধায়ক শ্বেৰমান আলীয়ে। অসম আন্দোলনৰ শ্বহীদক অপমান কৰি জেলৰ ভাত খোৱা বিধায়ক শ্বেৰমান আলীয়ে নিজৰ মন্তব্যত আজিও অটল হোৱা দেখা যায়।
তেওঁ পুনৰ কয় যে যিসকলে মানুহ মাৰিবলৈ যায় মৃত্যুবৰণ কৰিছে তেওঁলোক কেতিয়াও শ্বহীদ হ'ব নোৱাৰে। ইয়াৰ বিপৰীতে হত্যাৰ বলি হোৱা লোকসকলহে শ্বহীদ। প্ৰতিখন সভাত বিধায়ক শৰ্মান আলীয়ে 83 অসম আন্দোলনৰ নেলি চিপাজাৰ চাউল খোৱা চমৰীয়া আদি ঠাইত সংঘটিত নৰসংহাৰৰ বিষয়ে বক্তব্য দাঙি ধৰি উপস্থিত থকা লোকসকলক আৱেগিক কৰিবলৈ চেষ্টা কৰে। এনে অন্যায়ৰ বিৰুদ্ধে নিজৰ প্ৰতিবাদ মৃত্যু পৰ্যন্ত অব্যাহত ৰখাৰ প্ৰতিশ্ৰুতি দিয়ে বিধায়ক শৰ্মান আলীয়ে। পৰৱৰ্তী খবৰ, নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা বিৰোধী আন্দোলনত অসম আৰক্ষীৰ গুলীত মুঠ 3জন লোকৰ মৃত্যু হৈছিল আৰু কা বিৰোধী আন্দোলন সন্দৰ্ভত আৰক্ষীয়ে ৰুজু কৰিছিল মুঠ 406টা গোচৰ। এই মন্তব্য অসম চৰকাৰৰ। বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনটোতেই বিধায়ক অখিল গগৈৰ এক প্ৰশ্নৰ লিখিত উত্তৰত গৃহ বিভাগে কয় যে নাগৰিকত্ব সংশোধনী বিধেয়ক 2019 আৰু কা বিৰোধী আন্দোলনত অসম আৰক্ষীৰ গুলীত মুঠ 3জন লোকৰ মৃত্যু হয়। উল্লেখ থাকে যে আৰু এজন ব্যক্তিৰ পল্টন বজাৰ থানাৰ অন্তৰ্গত এলেকাত মৃত্যু হয় যদিও কাৰ গুলীত তেওঁৰ মৃত্যু হয় সেই বিষয়ে ঠাৱৰ হোৱা নাই আৰু এই বিষয়ে তদন্ত হৈ আছে। তেওঁলোক কোন সংগঠনত জড়িত সেই বিষয়ে জনা নাযায়। তেওঁলোক কা বিৰোধী আন্দোলনত জড়িত বেআইনী জনতা আছিল আৰু কুটাঘাতমূলক কাৰ্যত অংশগ্ৰহণ কৰিছিল, এইদৰে মন্তব্য কৰে অসম চৰকাৰৰ গৃহ বিভাগে। এই সংক্ৰান্তত কা বিৰোধী আন্দোলন সন্দৰ্ভত আৰক্ষীয়ে মুঠ 406টা গোচৰ ৰুজু কৰিছিল। 2019 চনৰ 9 ডিচেম্বৰৰ পৰা 20 ডিচেম্বৰলৈ মুঠ 25টা গুলীচালনা, 19টা লাঠিচালনা আৰু 15টা কন্দুৱা গেছ নিক্ষেপৰ ঘটনা ঘটিছিল। আৰক্ষীৰ লাঠিচালনা বা গুলীচালনাত মুঠ 20জন ব্যক্তি আঘাতপ্ৰাপ্ত আৰু 1026জন ব্যক্তি গ্ৰেপ্তাৰ হৈছিল। মুঠ 11জন ব্যক্তিৰ ওপৰত UAPA 1967ৰ অধীনত গোচৰ ৰুজু কৰা হৈছিল। মুঠ 6জন ব্যক্তিৰ ওপৰত ন্যায়ৰ তদন্ত ঘোষণা কৰা হৈছিল। মুঠ 88জন আৰক্ষী আঘাতপ্ৰাপ্ত হৈছিল। শংকৰদেৱ কলাক্ষেত্ৰত কুটাঘাতৰ ঘটনাৰ 10জন পদকীয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি গোচৰৰ চূড়ান্ত প্ৰতিবেদন দাখিল কৰা হৈছে বুলি গৃহ বিভাগৰ তৰফৰ পৰা বিধানসভাৰ মজিয়াত অৱগত কৰা হয়। পৰৱৰ্তী খবৰ, কাৰ্বি আংলঙত নাগালেণ্ড সীমান্তত প্ৰশাসনৰ উচ্ছেদ অভিযান। 106টা পৰিয়ালক উচ্ছেদ কৰিবলৈ মোতায়েন কৰা হৈছে বৃহৎ সংখ্যক আৰক্ষী আৰু CRPF জোৱান। ৰাজ্যত অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে প্ৰশাসনৰ অব্যাহত আছে উচ্ছেদ অভিযান। গৰুখুটি আৰু লামডিঙৰ পিছত এইবাৰ কাৰ্বি আংলং জিলাৰ বোকাজান মহকুমাৰ অন্তৰ্গত অসম নাগালেণ্ড সীমান্তৰ দুদু কলনীত আজি আৰক্ষী বাহিনীৰ উপস্থিতিত চলোৱা হৈছে উচ্ছেদ অভিযান। উচ্ছেদৰ সময়ত কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় ইয়াৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনে উচ্ছেদস্থলীত জাৰি কৰে 144 ধাৰা। লগতে অতিৰিক্তভাৱে নিয়োজিত কৰা হয় আৰক্ষী, ৰাজহ বিভাগ, বন বিভাগ, অগ্নি নিৰ্বাপক বাহিনীৰ লোক। বৃহৎ সংখ্যক আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী মোতায়েন কৰি চলোৱা উচ্ছেদ অভিযান শান্তিপূৰ্ণভাৱে চলি থকা দেখা যায়। উচ্ছেদ চলাই বেদখলমুক্ত কৰাৰ বাবে প্ৰশাসনে 11খন JCB ব্যৱহাৰ কৰিছে। ইফালে উচ্ছেদস্থলীত পুৱাই জিলা উপায়ুক্ত আৰক্ষী অধীক্ষক উপস্থিত হৈ পৰিস্থিতি নিৰীক্ষণ কৰি আছে। জানিব পৰা মতে উক্ত এলেকাৰ চৰকাৰী ভূমিত অবৈধভাৱে 181টা পৰিয়ালে বসতি স্থাপন কৰিছে। ইয়াৰ ভিতৰত 106টা পৰিয়ালক উচ্ছেদ কৰিবলৈ প্ৰশাসনে চলাইছে এই অভিযান। অৱশ্যে ইয়াৰে সৰহ সংখ্যকেই উচ্ছেদ চলোৱাৰ পূৰ্বেই ঘৰৰ সা সামগ্ৰী লৈ সেই স্থান ত্যাগ কৰিছে। পৰৱৰ্তী খবৰ, আগন্তুক 10 দিনৰ ভিতৰত অবৈধ দখলৰ বিৰুদ্ধে দীপৰ বিলত চলিব উচ্ছেদ অভিযান। আগন্তুক 10 দিনৰ ভিতৰত উচ্ছেদ অভিযান চলিব দীপৰ বিলত। দীপৰ বিলৰ অবৈধ দখলৰ বিৰুদ্ধে উচ্ছেদ অভিযান চলাবলৈ প্ৰশাসনক আহ্বান মন্ত্ৰী বিমল বৰাৰ। অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথমটো দিনত এই ঘোষণা মন্ত্ৰী বিমল বৰাৰ। বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ এক প্ৰশ্নৰ উত্তৰ দি তেওঁ এই মন্তব্য কৰে। দীপৰ বিলৰ উন্নয়ন আৰু আন্তঃগাঁথনিৰ বাবে আবণ্টন দিয়া হৈছে ভূমি। গুৱাহাটী মহানগৰৰ উপায়ুক্তই আবণ্টন দিছে 19 বিঘা 1 কঠা মাটি।